হাই গাইজ, কি খবৰ? এইটো দীপিকা ব্লগৰ প্ৰথমটো ৰেচিপি ভিডিঅ'। ভিডিঅ'টো যদি চাই ভাল পায় লাইক এটা কমেণ্ট এটা কৰি জনাব আৰু লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এতিয়া কেনেকৈ বনালোঁ কি কথা চাওঁ আহক ভিডিঅ'টো। সেয়া জুই ধৰি কেৰাহীত তেল দিছোঁ অলপ গৰম হ'বলৈ কাৰণে, আৰু আজি আমি বনাম ৰঙালাও আৰু চয়াবিনৰ অলপ কাৰী। তাৰপাছত এয়া মছলাখিনি দি ল'লোঁ। দিয়াৰ পাছত শুকান জলকীয়া, পিঁয়াজ আৰু মছলা কি ইউজ কৰিছোঁ ক'ম বাৰু পিছত। তাৰপাছত ইয়াত শুকান জলকীয়া আৰু পিঁয়াজখিনি অলপ ৰঙচুৱা হোৱালৈকে ভাজি থাকিলেই হ'ল। এনেকৈ ভাজি ভাজি অলপ গোন্ধ অহালৈকে এনেকৈ ভাজি থাকিলোঁ। তাৰপাছত অলপ দিলোঁ পাঁচপন, যাতে গোন্ধটো আহে। গোন্ধটোৰ কাৰণে অলপ পাঁচপন ইউজ কৰিছোঁ, বেছিকৈ নহয়। তাৰপিছত গোটেইখিনি ধুনীয়াকৈ ভাজি থাকিলোঁ। তাৰপাছত ইয়াত দিলোঁ অলপ হালধি, বেছি নহয়, হালধিটো অকল ৰঙৰ কাৰণে অকণমান দিলেই হ'ল। আৰু মছলাৰ ভিতৰত আমি ইউজ কৰিছিলোঁ চব্জি মছলা, নিমখ, জলকীয়া গুড়ি, জিৰা, ৰেড চিলি পাউডাৰ আৰু অলপ ধনিয়া গুড়ি। তাৰপিছত এইখিনি ৰঙচুৱা হ'ল আৰু ভাজিও এয়া গোন্ধ ওলাইছে অলপ। তাৰপিছত এনেকুৱাতে আমি চব্জিখিনি ইয়াত দি দিলেই হ'ল। তো ইয়াত দেখিছে চব্জিখিনি এনেকৈ গৰমো হৈছে তেলটো, আৰু লাহেকৈ এনেকৈ দি দিলেই হ'ল। তাৰপিছত ইয়াত ধুনীয়াকৈ লৰাই দিলোঁ গোটেই মছলাখিনি মিক্স হৈ যোৱালৈকে। ইয়াত লৰাই থাকিলেই হ'ল যেতিয়ালৈকে মিক্স হৈ নাযায় ধুনীয়াকৈ, নহ'লে চব্জিটো খাবলৈ বেয়া হয়। আৰু ইয়াত অলপ জলকীয়া গুড়া দিছোঁ। আপোনালোকে চাই ল'ব কোনে জলকীয়া বেছি খায়, বেয়া কম খায়। কিছুমানে বেছিও খায়, কিছুমানে কমকৈও খায়। চ' তাৰ অনুসাৰে দিলেই হ'ল। তাৰপিছত ধুনীয়াকৈ লৰাই দিলোঁ। লৰাই দিয়াৰ পিছত ঢাকন মাৰি দিলোঁ। আৰু এয়া 5 মিনিটৰ পাছত দেখা পাইছে ধুনীয়াকৈ ৰং উঠি আহিছে, গোটেই মছলাখিনি লাগি গৈছে। আৰু আপোনালোকে যদি ভাজি খাব বিচাৰে এইখিনিতে নমাই খাব পাৰে, আৰু সিজিয়ে গৈছে। মই জোল বনাম, সেই গতিকে পানী ব্যৱহাৰ কৰিছোঁ, আৰু মই গৰম পানী ব্যৱহাৰ কৰিছোঁ, সেইকাৰণে অলপ উতলি আছে। চ' আপোনালোকে ঠাণ্ডা পানীও ব্যৱহাৰ কৰিব পাৰে, কোনো কথা নাই। তাৰপাছত গোটেইখিনি ধুনীয়াকৈ লৰাই 10-15 মিনিটৰ কাৰণে অলপ ঢাকন মাৰি থ'লেই হ'ল। 10 মিনিটৰ পাছত এয়া ধুনীয়াকৈ উতলতে আহিছে আৰু সিজি গৈছে। এনেকুৱাতে মই ভাঙি দিছোঁ, বেছি পাতল হৈ আছে, ডাঠ কৰিবৰ বাবে অলপ ভাঙি দিছোঁ আৰু অলপ উতলাই দিম। 5 মিনিটমান উতলোৱাৰ পাছত এয়া আমি নমাই দিম। এয়া ভাতৰ লগত লৈ লৈছোঁ খাবৰ বাবে, আৰু এতিয়া ভিডিঅ'টো ইমানতে সামৰণি কৰিছোঁ। বাই বাই।